বন্ধ কোঠাত এগৰাকী যুৱতী আৰু এজন আৰক্ষী। আৰক্ষীৰ সন্মুখতে নিজৰ কাপোৰ ফালিছে যুৱতীগৰাকীয়ে, চিঞৰিছে, মোক বচাওক, মোক বচাওক। একাংশই ঘৰৰ ওপৰৰ পৰা মোবাইলত ৰেকৰ্ড কৰিছে ভিডিঅ'। ঘটনাৰ বিৱৰণী শুনিলে আপুনিও অবাক হ'ব। এই ঘটনা উত্তৰ প্ৰদেশৰ কানপুৰৰ। যোৱা 3 ডিচেম্বৰত প্ৰেমিকৰ সৈতে পলাই গৈ বিয়াত বহিছিল এগৰাকী যুৱতী। তাৰ পাছতে যুৱতীগৰাকীৰ পৰিয়াল কাষ চাপিছিল আৰক্ষীৰ, কিন্তু দুয়ো প্ৰাপ্তবয়স্ক হোৱাৰ বাবে আৰক্ষীয়ে গোচৰ ৰুজু নকৰিলে। সেই সংক্ৰান্ততে যুৱতীগৰাকীৰ আধাৰ কাৰ্ড বিচাৰি ঘৰলৈ আহিছিল আৰক্ষী বিষয়া। তেতিয়াই খং উঠিল যুৱতীৰ পৰিয়ালৰ। এটা কোঠাত আৰক্ষী বিষয়াজনক আবদ্ধ কৰিলে, ভিতৰলৈ সোমোৱাই দিলে বিয়াত বহা যুৱতীগৰাকীৰ জ্যেষ্ঠ ভগ্নীক আৰু কাপোৰ ফালিবলৈ ক'লে। তাৰ পাছতে এই যুৱতীগৰাকীয়ে আৰক্ষী বিষয়াজনক ফচোৱাৰ উদ্দেশ্যে ফালিলে কাপোৰ, লগালে চিঞৰ বাখৰ। এই ঘটনাৰ দৃশ্য কেমেৰাত বন্দী কৰিলে পৰিয়ালৰ আন আন সদস্যই। বহু সময় ধৰি চলি থাকিল এই টনাজোৰা নাটক। অৱশেষত আন আৰক্ষীয়ে ফোন কৰিলে থানালৈ। তাৰ পাছত আহিল উচ্চপদস্থ বিষয়া, উদ্ধাৰ কৰিলে আবদ্ধ আৰক্ষী বিষয়াজনক। সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ গঠন কৰা হৈছে আৰক্ষীৰ এটা বিশেষ গোট। অনুসন্ধান আৰম্ভ হৈছে কি কাৰণত এই কাণ্ড কৰিলে এইটো পৰিয়ালে, তাক লৈ সৃষ্টি হৈছে চাঞ্চল্য। নিউজ ডেস্ক, টাইম 8।